যে 100 টকা গাহৰি পালনৰ কাৰণে যেতিয়া খৰচ কৰিব তাৰ 70 বা 75 টকা দানাত ব্যৱহৃত হয়। যেনে ধৰণৰ ধৰি লওক পোৱালি অৱস্থাত আমি ভাবোঁ যে একো দানা খুৱাব নালাগে, আমি এনেই এৰি দিলে হ'ব সেইটো নহয়। পোৱালি অৱস্থাৰ পৰা এটা বেলেগ ধৰণৰ দানা থাকে, পোৱালিৰ পৰা উঠি অহা গাহৰিৰ কাৰণে বেলেগ থাকে, উঠি অহাৰ পৰা আৰু বাঢ়নীয়া গাহৰিৰ কাৰণে বেলেগ থাকে। আমাৰ যিসকল বিশেষজ্ঞ আহিব সেইসকলে আপোনালোকক এই দানাৰ কথাখিনি ক'ব, আমাৰ তেখেতক খাদ্যৰ বিষয়ে ক'ব। সেইকাৰণে মই খাদ্যৰ ওপৰত বিশেষকৈ আপোনালোকক জোৰ দিছোঁ যে 100 টকা গাহৰি পালনৰ কাৰণে যেতিয়া খৰচ কৰিব তাৰ 70 বা 75 টকা দানাত ব্যৱহৃত হয়। আৰু দানাটো খুৱাওঁতে যদি আপোনাৰ দানা অপচয় নহয় সেই কথাটো আপোনালোকে চিন্তা কৰি চাব লাগিব। স্বাস্থ্য তিনিটা কথা বিশেষকৈ মনত ৰাখিব লাগিব: স্বাস্থ্য, খাদ্য আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা। পামখন যেতিয়া পাতিব পামখনত পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগিব। আমি যেনেকৈ ভাল কাপোৰ, আমি যেনেকৈ ধুনীয়াকৈ এযোৰ কাপোৰ জোতা মোজা পিন্ধি মানুহৰ আগত থিয় হৈ থাকিবলৈ ভাল পাওঁ, ঠিক তেনেকৈ আমাৰ গাহৰি পামখনো আমি পৰিষ্কাৰ আৰু পৰিচ্ছন্ন কৰি ৰাখিব লাগিব। পৰিষ্কাৰ আৰু পৰিচ্ছন্ন কৰি ৰখাৰ দুটা কথা: বেমাৰ নহ'ব। আপুনি যিকোনো মানুহক গাহৰি পামখনৰ ভিতৰত সোমাবলৈ নিদিব। আৰু তৃতীয়তে আপোনাৰ গাহৰিত যিখিনি পামত যিখিনি গাহৰি উৎপাদন হ'ব সেই গাহৰিখিনি যি গ্ৰাহকে কিনিবলৈ আহিব অতি মনোযোগেৰে আগ্ৰহেৰে কিনিবলৈ যাব। আৰু তাৰ কাৰণে আপুনি যিখিনি পাবলগীয়া ধন সেইখিনি পাব। আৰু আমাৰ এতিয়া কৈছে যে এটা 11 মানুহৰ যদি 10টা গাহৰি থাকে, সেই 10টা হৈছে আমাৰ এতিয়া পকেটত ATM কাৰ্ড আছে কাৰণে ATMত গ'লে আমি পইচা উলিয়াই আনিব পাৰোঁ। আমাৰ ঘৰত থকা কৃষকসকল যিসকলে কাম কৰে তেখেতসকলৰ গাহৰি গেট হৈছে এটা ATM। যেতিয়াই দৰকাৰ হ'ব তেতিয়া বিক্ৰী কৰিব আৰু বিক্ৰী কৰি পইচা অৰ্জন কৰিব পাৰে। আৰু সেইখিনিকে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবৰ কাৰণে যেনেকৈ আমাৰ সৰু ল'ৰা ছোৱালী সৰু অৱস্থাৰ পৰা ডাঙৰ হ'লেকে আমি চিকাৰ ব্যৱস্থা কৰোঁ, বেমাৰ নহ'বৰ কাৰণেও চিকাৰ ব্যৱস্থা কৰিব লাগে। আৰু সেই চিকাৰকেইটা আপোনালোকে দিয়াব লাগিব। আৰু যেতিয়া ডাঙৰ হৈ যাব, ডাঙৰ হৈ যোৱাৰ পিছত আপুনি আমাৰ যেতিয়া ডেভেলপমেণ্ট কাউন্সিল আছে, অসম চৰকাৰৰ ফালৰ পৰাও আছে, আমাৰ কৃষি বিশ্ববিদ্যালয়ৰ তৰফৰ পৰাও আছে, আমি যিটো মাৰ্কেট লিংকেজ বুলি কয় যা বজাৰ ব্যৱস্থা, সেই ব্যৱস্থাত আপোনালোকৰ গাহৰি দিব পাৰিব। মই প্ৰথম অৱস্থাত ক'লোঁ যে পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু চাফা কৰি ৰাখি নিৰোগীকৈ আপোনাৰ গাহৰি উৎপাদন কৰিলে আমাৰ ওচৰতে এলকো আছে, তেওঁলোকে আপোনালোকৰ গাহৰি ঘৰৰ পৰা আমি কিনি আনিম। আপুনি গাহৰি বিক্ৰী কৰিবৰ কাৰণে বজাৰলৈ আহিব নালাগে, আপোনাৰ ঘৰৰ পৰাই কিনি আনিব। সেইকাৰণে মই প্ৰাৰম্ভিকতে আপোনাক কৈছোঁ যে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত গোটেই ভাৰতবৰ্ষৰ 2 মিলিয়ন গাহৰি, প্ৰায় 40% গাহৰি আমাৰ ইয়াত আছে। কিন্তু তথাপিতো আমি গাহৰি মাংস উৎপাদন কৰি আমাৰ এই উত্তৰ পূৰ্বাঞ্চলত অসমৰে হওক, নাগালেণ্ডৰে হওক, মিজোৰামৰে হওক, সকলো ৰাইজকে আমি সম পৰিমাণে মাংস আমি যোগান ধৰিব পৰা নাই। সেইকাৰণে এই মাংস যোগান ধৰিবৰ কাৰণে আমি গাহৰি, আমাৰ পাম বা গাহৰিৰ ক্ষেত্ৰত আমি পাম খুলি নিজকে স্বাৱলম্বী কৰিব পাৰোঁ। আৰু গাহৰি বৰ ফাষ্ট গ্ৰয়িং বা আমি যিটো কওঁ যে বৰ সোনকালে বাঢ়ি আহে। যেতিয়া শেষৰ অৱস্থাত গাহৰিজনী ডাঙৰ হৈ আহে, গাহৰি আৰু বাঢ়নীয়া গাহৰিৰ কাৰণে বেলেগ থাকে। আমাৰ যিসকল বিশেষজ্ঞ আহিব সেইসকলে আপোনালোকক এই দানাৰ কথাখিনি ক'ব, আমাৰ তেখেতক খাদ্যৰ বিষয়ে ক'ব। সেইকাৰণে মই খাদ্যৰ ওপৰত বিশেষকৈ আপোনালোকক জোৰ দিছোঁ যে 100 টকা গাহৰি পালনৰ কাৰণে যেতিয়া খৰচ কৰিব তাৰ 70 বা 75 টকা দানাত ব্যৱহৃত হয়। আৰু দানাটো খুৱাওঁতে যদি আপোনাৰ দানা অপচয় নহয় সেই কথাটো আপোনালোকে চিন্তা কৰি চাব লাগিব। স্বাস্থ্য তিনিটা কথা বিশেষকৈ মনত ৰাখিব লাগিব: স্বাস্থ্য, খাদ্য আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা। পামখন যেতিয়া পাতিব পামখনত পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগিব। আমি যেনেকৈ ভাল কাপোৰ, আমি যেনেকৈ ধুনীয়াকৈ এযোৰ কাপোৰ জোতা মোজা পিন্ধি মানুহৰ আগত থিয় হৈ থাকিবলৈ ভাল পাওঁ, ঠিক তেনেকৈ আমাৰ গাহৰি পামখনো আমি পৰিষ্কাৰ আৰু পৰিচ্ছন্ন কৰি ৰাখিব লাগিব। পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাৰ দুটা কথা: বেমাৰ নহ'ব। আপুনি যিকোনো মানুহক গাহৰি পামখনৰ ভিতৰত সোমাবলৈ নিদিব। আৰু তৃতীয়তে আপোনাৰ গাহৰিত পামত যিখিনি গাহৰি উৎপাদন হ'ব সেই গাহৰিখিনি যি গ্ৰাহকে কিনিবলৈ আহিব অতি মনোযোগেৰে আগ্ৰহেৰে কিনিবলৈ যাব। আৰু তাৰ কাৰণে আপুনি যিখিনি পাবলগীয়া ধন সেইখিনি পাব। আৰু আমাৰ এতিয়া কৈছে যে এটা 11 মানুহৰ যদি 10টা গাহৰি থাকে, সেই 10টা হৈছে আমাৰ এতিয়া পকেটত ATM কাৰ্ড আছে কাৰণে ATMত গ'লে আমি পইচা উলিয়াই আনিব পাৰোঁ। আমাৰ ঘৰত থকা কৃষকসকল যিসকলে কাম কৰে তেখেতসকলৰ গাহৰি গেট হৈছে এটা ATM। যেতিয়াই দৰকাৰ হ'ব তেতিয়া বিক্ৰী কৰিব আৰু বিক্ৰী কৰি পইচা অৰ্জন কৰিব পাৰে। আৰু সেইখিনিকে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবৰ কাৰণে যেনেকৈ আমাৰ সৰু ল'ৰা ছোৱালী সৰু অৱস্থাৰ পৰা ডাঙৰ হ'লেকে আমি চিকাৰ ব্যৱস্থা কৰোঁ,
বেমাৰ নহ'বৰ কাৰণে চিটা কেইটামান চিটাৰ ব্যৱস্থা কৰিব লাগে আৰু সেই চিটাকেইটা আপোনালোকে দিয়াব লাগিব। আৰু যেতিয়া ডাঙৰ হৈ যাব, ডাঙৰ হৈ যোৱাৰ পিছত আপুনি আমাৰ যেতিয়া ডেভেলপমেণ্ট কাউন্সিল আছে, অসম চৰকাৰৰ ফালৰ পৰাও আছে, আমাৰ কৃষি বিশ্ববিদ্যালয়ৰ তৰফৰ পৰাও আছে, আমি যিটো মাৰ্কেট লিংকেজ বুলি কয়, যা বজাৰ ব্যৱস্থা, সেই ব্যৱস্থাত আপোনালোকে আপোনালোকৰ গাহৰি দিব পাৰিব। মই প্ৰথম অৱস্থাত ক'লো যে পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু চাফা কৰি ৰাখি নিৰোগীকৈ আপোনাৰ গাহৰি উৎপাদন কৰিলে আমাৰ ওচৰতে এলকো আছে, তেওঁলোকে আপোনালোকৰ গাহৰি ঘৰৰ পৰা আনি কিনি আনিব। আপুনি গাহৰি বিক্ৰী কৰিবৰ কাৰণে বজাৰলৈ আহিব নালাগে, আপোনাৰ ঘৰৰ পৰাই কিনি আনিব। সেইকাৰণে মই প্ৰাৰম্ভিক আপোনাক কৈছোঁ যে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত গোটেই ভাৰতবৰ্ষৰ 2 মিলিয়ন গাহৰি, প্ৰায় 40% গাহৰি আমাৰ ইয়াত আছে। কিন্তু তথাপিতো আমি গাহৰি মাংস উৎপাদন কৰি আমাৰ এই উত্তৰ পূৰ্বাঞ্চলৰ অসমৰে হওক, নাগালেণ্ডৰে হওক, মিজোৰামৰে হওক, সকলো ৰাইজকে আমি সম পৰিমাণে মাংস আমি যোগান ধৰিব পৰা নাই। সেইকাৰণে এই মাংস যোগান ধৰিবৰ কাৰণে আমি গাহৰি আমাৰ ফাৰ্ম বা গাহৰিৰ ক্ষেত্ৰত আমি ফাৰ্ম খুলি নিজকে স্বাৱলম্বী কৰিব পাৰোঁ। আৰু গাহৰি বৰ ফাষ্ট গ্ৰ'য়িং বা আমি যিটো কওঁ যে বৰ সোনকালে বাঢ়ি আহে। যেতিয়া শেষৰ অৱস্থাত গাহৰিজনী ডাঙৰ হৈ আহে, গাহৰি ডাঙৰ প্ৰতিদিনে 500 গ্ৰাম বা 600 গ্ৰামকৈ ডাঙৰ হয়। কিন্তু আমি যদি প্ৰকৃত খাদ্য, প্ৰকৃত প্ৰতিষেধক ব্যৱস্থা নিদিওঁ, তেতিয়াহ'লে 500 বা 600 গ্ৰামলৈ নহ'ব, তেতিয়া 200 বা 300 গ্ৰাম হ'ব। আপুনি বেছিকৈ দানা খুৱাব লাগিব, 10 মাহত নহয় আপোনাৰ তেতিয়া 14 মাহ হ'ব, আৰু বেছিকৈ দানা খুওৱাৰ খৰচো বাঢ়ি যাব। এই গোটেই কথাখিনি আমাৰ প্ৰশিক্ষকসকলে আপোনালোকক সুন্দৰকৈ দিব। আপোনালোকৰ কিবা খোকোজা থাকিলে মনে মনে নাথাকিব, প্ৰশিক্ষকসকলক আপোনালোকে কৈ থকাৰ মাজতে সুধিব যে এইটো যে আপুনি এনেকৈ ক'লে এই কথাটো বিশেষত্ব কি, মই বুজি পোৱা নাই, বুজাই দিব তেওঁলোকে। আৰু আৰু এটা কথা হৈছে কি, আপোনালোকক মই কেইটামান উদাহৰণ দিওঁ। আপোনালোকে হয়তো মনোজ বসুমতাৰীৰ নাম শুনিছে। মনোজ বসুমতাৰী তেজপুৰৰ যুৱক, ষ্টিফেন কলেজৰ পৰা তেওঁ পাছ কৰিছিল। ভাৰতীয় ষ্টেট বেংকত তেখেতে উচ্চপদস্থ বিষয়া আছিল, কিন্তু সেই চাকৰি বাদ দি তেখেতে গাহৰি পালন কৰিছিল। আৰু গাহৰি পালন কৰি আজি অসমৰ তেওঁ 1 নম্বৰ উদ্যোগী এই কৃষি কৰ্মৰ যোগেদি। আৰু অসম চৰকাৰে তেখেতক অসম বৈভৱ নামেৰে তেখেতক সন্মানিত কৰিছে। এনেকুৱা বহুত পালক আছে। আমি সেইসকলক আমাৰ কলেজত আমি প্ৰশিক্ষণ দিয়ে যেতিয়াই দৰকাৰ হয়, সেই দৰকাৰখিনি আমি তেওঁলোকক যোগান ধৰোঁ। তেখেতসকলৰ যেনেধৰণৰ দিহা পৰামৰ্শ আমাৰ পৰা বিচাৰে, আমি তেখেতসকলক দিব বিচাৰোঁ। কিন্তু তাতে দুটা কথা, আপোনাৰ ফাৰ্মখনত গাহৰি পোৱালিকেইটা চাফাকৈ যেতিয়া ৰাখিব, দেখিবলৈ ধুনীয়া হ'ব, ওচৰৰ মানুহে আহি ক'ব যে মোক আমাৰ গাহৰিকেইটা চাবলৈ দিয়ক। এই গাহৰি সঘনে মানুহক চাবলৈ দিয়াৰ ব্যৱস্থাটো নকৰিব। বেমাৰ লাগিব, মই যে যাওঁ মোকো যাব দিব নালাগে, কাৰণ আমি পিন্ধি থকা কাপোৰযোৰ পিন্ধি আমি বিভিন্ন জেগাত যাওঁ। সেই বিভিন্ন জেগাৰ পৰা যিখিনি বেমাৰ বীজাণু আহে, সেই বীজাণু গাত লাগি যায় আৰু গাহৰি গাত লাগে। সেই গৈ পেলাই বেমাৰ হয় আৰু পিছত এটা গাহৰি মৃত্যুৰ কাৰণ হৈ পৰে। বিশেষকৈ দুটা বেমাৰ গাহৰি হয়, ক্লাছিকেল সোৱাইন ফিভাৰ, আৰু এতিয়া বৰ্তমান সময়ত এটা বিদেশী জাতৰ বেমাৰ গোটেই অসম তথা উত্তৰ পূৰ্বাঞ্চলতে এই বিশেষভাৱে বিয়পি পৰিছে, আফ্ৰিকান সোৱাইন ফিভাৰ। গতিকে এই দুটা বেমাৰে আমাৰ গাহৰি পালকসকলক কিছু পৰিমাণে হাৰাশাস্তি কৰিছে। তাৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ, বায়'চিকিউৰিটি মেজাৰৰ ব্যৱস্থা লৈছোঁ। কিন্তু মই আপোনালোকক, যিহেতু আপোনালোকে আজি ট্ৰেইনিঙৰ কাৰণে আহিছে গাহৰি পালন কৰিবৰ কাৰণে, যে গাহৰি পালন কৰি আপোনালোকে নিজকে স্বাৱলম্বী কৰিব বিচাৰিব, এই দুটা মূল কথা হৈছে যে ফাৰ্ম এখনত কেতিয়াও যিজন মানুহে কাম কৰিব তেওঁৰ বাদে বেলেগ মানুহক যাব দিব নালাগে। আৰু তৃতীয়তে আপোনালোকে যিখিনি প্ৰতিষেধক ব্যৱস্থা আৰু দানাৰ ব্যৱস্থা কৰিব লাগে সেই গোটেইখিনি কৰিব। তাৰপিছত যিটো বজাৰ ব্যৱস্থা, সেই বজাৰ ব্যৱস্থাটো আপুনি গঢ়ি উঠিব। এইখিনি গাহৰিৰ বিষয়ে ক'লোঁ। কিন্তু ইয়াৰ অৰ্থনীতি কি? আজি আমাৰ কথা হৈছে যে আমি নিজকে গাহৰি পালনেই হওক বা মুৰ্গী পালনেই হওক বা হাঁহ কুকুৰা পালনেই হওক বা গাই গৰুৰ থ্ৰুৱেদি গাখীৰ উৎপাদন কৰি আমি নিজকে স্বাৱলম্বী কৰাৰ প্ৰধান উপায় কি? তাৰ প্ৰথম 3টা কথা হৈছে যে আপোনাৰ একাগ্ৰতা লাগিব। আপুনি সেই কামটো কৰিম বুলি আপুনি নিজকে কিছু পৰিমাণে প্ৰস্তুত কৰি ৰাখিব লাগিব। আৰু তৃতীয়তে আপুনি সেইটো এটা ছাইড বিজনেছ হিচাপে ধৰিলেও আপোনাৰ সেই ফাৰ্মখনত কাম কৰিব পৰাকৈ আপুনি এজন নিষ্ঠাৱান কৰ্মী ৰাখিব লাগিব। আৰু তেতিয়াহে আপোনাৰ ফাৰ্মখনৰ পৰা আপুনি উন্নত যি আশা কৰে সেই আশাটো আপুনি পাব পাৰিব। আজি কৃষিৰ ক্ষেত্ৰত যিহেতু অসম তথা উত্তৰ পূৰ্বাঞ্চল বা গোটেই ভাৰতবৰ্ষই কৃষিৰ ওপৰত নিৰ্ভৰশীল। কৃষিৰ ওপৰত নিৰ্ভৰশীল হ'লেও
গাহৰি পালন বা কুকুৰা পালন কৰিহে আজি যিটো কৃষকৰ আয় দুগুণ বৃদ্ধি কৰাৰ কথা কৈছে, পশুপালন ব্যৱস্থা বা পশুপালন যদি নকৰে, অকল ধান মাহ সৰিয়হ কৰি আমাৰ যিজন কৃষক তেওঁ উৎপাদন দুগুণ বা তিনিগুণ হ'ব নোৱাৰে। এইটো ইতিমধ্যে যিসকল সমাজ বিজ্ঞানী আছে সেই সমাজ বিজ্ঞানীসকলে কৈছে যে পশুপালনৰ জৰিয়তে লগত যদি আমি কৃষি পদ্ধতি অৱলম্বন কৰোঁ, আমাৰ যিটো আয় সেই আয় দুগুণ কি চাৰিগুণলৈ বৃদ্ধি পাব। সেয়েহে একাগ্ৰতাটো প্ৰধান কথা, আৰু আপোনালোকে যিটো প্ৰশিক্ষণ ল'ব, প্ৰশিক্ষণটো কিন্তু কিছু পৰিমাণে মনোযোগ দি প্ৰশিক্ষণ ল'ব লাগিব। আৰু সেই প্ৰশিক্ষণৰ যোগেদি আপোনালোকে যিখিনি কথা আয়ত্ত কৰিব, তাত কিছুমান কথা আপোনালোকে আমাৰ পৰা সুধিবলগীয়া কথা থাকিব। যাতে ভেকচিনৰ কথা যেতিয়া ক'ব যে ভেকচিন ক'ত পাব, কেনেকৈ পাব, কাৰ পৰা পাব, সেই এড্ৰেছকেইটা আপোনালোকে ভালকৈ লৈ যাব। আৰু ইয়াত চুতীয়া ডেভেলপমেণ্ট কাউন্সিলৰ সমূহ বিষয়ববী আছে, তেখেতসকলক মই এটা অনুৰোধ কৰিম যাতে যিসকলে ইয়াৰ পৰা ট্ৰেইনিং লৈ গৈ গাহৰি ফাৰ্ম খুলি তেখেতসকলে নিজকে এটা স্বাৱলম্বীতাৰ উপায় হিচাপে আগবাঢ়িব বিচাৰিব, তেখেতসকলক আপোনালোকে বেংক ব্যৱস্থাৰ লগত জড়িত কৰি, যিহেতু আপোনালোকে এটা মাধ্যম হ'ব, বেংক ব্যৱস্থাৰ লগত জড়িত কৰি দিব। আমাৰ বেংকে আজিকালি আপোনালোকক লোন দিব, আৰু সেই লোনটো আপোনালোকে ইণ্ডাষ্ট্ৰি লোন হিচাপে নল'ব, বেংকে যেতিয়া আপোনালোকে ল'ব যিহেতু আমাৰ এগ্ৰিকালচাৰ লোনৰ আণ্ডাৰত, তেতিয়া আপোনালোকৰ ইণ্টাৰেষ্টটো পাব। প্ৰথমতে তেওঁলোকক বুজাব, কিন্তু আপোনালোকে যেতিয়া ক'ব তেতিয়া তেওঁলোকে দিব। আমাৰ নাবাৰ্ডৰ মানুহ আছে, নাবাৰ্ডতো আমাৰ ভেটেৰিনেৰী ডিপাৰ্টমেণ্টৰ অফিচাৰ আছে, এগ্ৰিকালচাৰ অফিচাৰ আছে, তেখেতসকলে আপোনালোকক এই গোটেই কথাখিনি বুজাই দিব। মই বিশেষ দীঘলীয়া নকৰোঁ, মই সকলোকে আন্তৰিকভাৱে শুভেচ্ছা জনাইছোঁ।